back to my YouTube channel. Apnalogo sai ase PP blog. Aro etia moi asu Jubidan station. Sao guys, itu hoy Jubidan station. Yate banpani jitu hoise guys. Iman bhoyanok banpani hoy. 2004 sarir pura aro down hoise banpani. To yate manu bahut mane kosto kori ase. Mane school to jaga nai. School to manu full hoi geise. Aro yate bahut mane kosto kori ase. Yate apnalogo dekhom. Aro mur agor video apnalogo sai se. Aro like korise, share korise. To itu video apnalogo bujhi paise. যে বানপানী কিমান কষ্ট কৰি আছে মানুহসকলে আর যিকোনো হলে এতিয়া ঘৰতে বানপানী হোৱা তেওঁলোকে বহুত মানে সুখী আছে আর যিবিলাক মানে বানপানী হৈছে বহুত কষ্ট কৰি আছে এইটো আজি আপোনালোকক দেখুৱাম ভিডিওটো পেন ডাউন নকৰো আর মোৰ চেনেল যদি আপোনালোক নতুন হয় চেনেলটো সাবস্ক্রাইব কৰিব লগত থাকে বেল আইকনটো প্ৰেছ কৰি দিব গাইছ আপোনালোকে চাই আছে সুজন বজাৰৰ পৰা মানুহ আহি তেওঁলোকৰ কাৰণে খোৱাৰ ব্যৱস্থা কৰি আছে ইয়াতে মন্টেশনত থাকি আছে আজি কব মানে ইয়াতে কষ্ট কৰি আছে এটো বিষয়ে কব বানপানী বিষয়ে কব আৰু কি কব এটো বিষয়ে কিমান দিন থাকি আছে ইয়াতে আজি তিনি দিন হ'ল ইয়াতে কেইজন মান আহিছে আপোনালোকে মোৰ ফেমিলি তো চাৰিজন আহিছে চাৰিজন আহিছে আৰু খোৱাৰ ব্যৱস্থা এতিয়া খোৱা দে কেতিয়া নিদে ক'ব নোৱাৰি আহি থাকে পাঁচ কেজি আহিলে দুই কেজি দে আধা লিটাৰ আহিলে দুশ গ্ৰাম দে বহুত কষ্ট কৰিছিলো আৰু আধা খাই ঘৰত কেতিয়া যাব ঘৰত কালি কৰিছোঁ যাম অঁ থেংক ইউ দাদা আপোনালোকে দেখিছে ইয়াতে কিমান কষ্ট কৰি আছে দাদাই ক'লে যে ইয়াতে মানে খোৱা দোৱাৰ বেছি মানে ব্যৱস্থাটো কম আছে আৰু ইয়াতে বিৰাট কষ্ট কৰি আছে তেওঁলোকৰ মানে ঘৰৰ মানে বুক পৰ্যন্ত মানে পানী হৈ গ'ল এতিয়া ইয়াতে মানে ভিডিঅ'টো সমাপ্ত কৰিলোঁ